গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, আশা কৰি সকলোৱে ভাল আছা। চ' ফ্ৰেণ্ডসকল, যিসকল ফ্ৰেণ্ডে APDCL AEGCL APGC এপ্লাই কৰিছে, সেইসকল ফ্ৰেণ্ডৰ বাবে আজি বহুত বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আনিছোঁ। চ' ফ্ৰেণ্ডসকল, যিসকল ফ্ৰেণ্ডে APDCL ৰিক্ৰুটমেণ্ট এক্সামিনেশ্যন পৰীক্ষা দিব, সেইসকল ফ্ৰেণ্ডৰ বাবে বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন। চ' ফ্ৰেণ্ডসকল, বলক মই এতিয়া কুৱেশ্যনকেইটা আৰম্ভ কৰোঁ। চ' ফ্ৰেণ্ডসকল, কুৱেশ্যনকেইটা হ'ল, এক নম্বৰ কুৱেশ্যনটো হৈছে ভাৰতৰ বৰ্তমান কেন্দ্ৰীয় শক্তিমন্ত্ৰী কোন। ভাৰতৰ বৰ্তমান কেন্দ্ৰীয় শক্তিমন্ত্ৰী কোন? চ' ফ্ৰেণ্ডসকল, ইয়াৰ আনচাৰটো হৈছে ৰাজ কুমাৰ সিং, মানে ৰাজ্যিক স্বতন্ত্ৰ মন্ত্ৰী। তাৰপিছত দুই নম্বৰ কুৱেশ্যনটো হ'ল বন্ধুসকল, কোন চনত ভাৰতত শক্তি মন্ত্ৰালয় সৃষ্টি কৰা হৈছিল? চ' ফ্ৰেণ্ডসকল, ইয়াৰ আনচাৰটো হৈছে 2 জুলাই 1992 চনত। তাৰপিছত তিনি নম্বৰ কুৱেশ্যনটো হৈছে বন্ধুসকল, শক্তি মন্ত্ৰালয় বৰ্তমানৰ সচিব কোন? শক্তি মন্ত্ৰালয় বৰ্তমানৰ সচিব কোন? চ' অজয় কুমাৰ ভোলা, অজয় কুমাৰ ভোলা। বহুত ইম্পৰ্টেণ্ট হয় বন্ধুসকল কুৱেশ্যনকেইটা। তাৰপিছত বন্ধুসকল, নেক্সট কুৱেশ্যনটো হৈছে, শক্তি মানে ইলেক্ট্ৰিক বিষয়টোত ভাৰতৰ সংবিধানৰ কোনটো সূচীত অন্তৰ্ভুক্ত? মানে ইলেক্ট্ৰিক বিষয়টোত ভাৰতৰ সংবিধানৰ কোনটো সূচীত অন্তৰ্ভুক্ত? চ' সম্বৰ্তী সূচী। বহুত ইম্পৰ্টেণ্ট হয়। তাৰপিছত ভাৰত চৰকাৰে দেশৰ প্ৰতিটো পৰিয়াললৈ বিদ্যুৎ যোগান ধৰাটো সম্পূৰ্ণ কৰাৰ বাবে কি কৈছে, সম্পূৰ্ণ কৰাৰ বাবে কোনটো সময়সীমা নিৰ্ধাৰণ কৰিছে? চ' ফ্ৰেণ্ডসকল, 2018 চনৰ ডিচেম্বৰ মাহত এই সম্পূৰ্ণ কাম বা সম্পূৰ্ণ কৰাৰ বাবে সময়সীমা নিৰ্ধাৰণ কৰি লৈছে। তাৰপিছত ভাৰতৰ সকলো গাঁৱলীয়া বিদ্যুৎ যোগান কোন তাৰিখে সম্পূৰ্ণ কৰা হৈছে? ভাৰতৰ সকলো গাঁৱলীয়া বিদ্যুৎ যোগান কোন তাৰিখে সম্পূৰ্ণ কৰা হৈছে? চ' 2018 চনৰ 28 এপ্ৰিললৈ। তাৰপিছত 7 নম্বৰ কুৱেশ্যনটো হৈছে বন্ধুসকল, সকলোৰে বাবে বিদ্যুৎ যোগান নিশ্চিত কৰিবলৈ গ্ৰহণ কৰা আঁচনিখনৰ নাম কি? চ' সৌভাগ্য। বহুত ইম্পৰ্টেণ্ট হয় বন্ধুসকল। তাৰপিছত বন্ধুসকল, গ্ৰামীণ বৈদ্যুতিকৰণৰ বাবে বৰ্তমান চৰকাৰে চলাই থকা আঁচনিখনৰ নাম কি? গ্ৰামীণ বৈদ্যুতিকৰণৰ বাবে বৰ্তমান চৰকাৰে চলাই থকা আঁচনিখনৰ নাম হৈছে দীনদয়াল উপাধ্যায় গ্ৰাম যোজিত যোজনা। আৰু এই আঁচনিখন কিমান চনৰ পৰা আৰম্ভ কৰিছে? চ' 2015 চনৰ পৰা। তাৰপিছত 9 নম্বৰ কুৱেশ্যনটো হৈছে বন্ধুসকল, কোন আঁচনিৰ জৰিয়তে চৰকাৰে বিনামূলীয়া LED ভালপৰ যোগান ধৰিছে? চ' উজ্বলা যোজনাৰ বাবে এই বিনামূলীয়াকৈ দিছিল। আৰু তাৰপিছত ভাৰতে কোনখন দেশৰ পৰা বিদ্যুৎ শক্তি আমদানি কৰিছে? চ' ইয়াৰ আনচাৰটো হৈছে ভূটান। তাৰপিছত 11 নম্বৰ কুৱেশ্যনটো হৈছে বন্ধুসকল, অসমৰ বৰ্তমান শক্তিমন্ত্ৰী কোন? বহুত ইম্পৰ্টেণ্ট হয় কুৱেশ্যনটো। অসমৰ বৰ্তমান ইলেক্ট্ৰিক মন্ত্ৰী কোন? চ' তপন কুমাৰ গগৈ। তাৰপিছত বন্ধুসকল, এতিয়া নেক্সট কুৱেশ্যনটো হৈছে, কোন চনত
অসম ৰাজ্যিক বিদ্যুৎ পৰিষদক ভংগ কৰি কোম্পানী সৃষ্টি কৰা হৈছে? আকৌ কৈছোঁ কুৱেশ্যনটো, কোন চনত অসম ৰাজ্যিক বিদ্যুৎ পৰিষদক ভংগ কৰি কোম্পানী সৃষ্টি কৰা হৈছে? চ' 2003 চনত, 2003 চনত এই বিদ্যুৎ পৰিষদক ভংগ কৰি কোম্পানী সৃষ্টি কৰা হৈছিল। চ' ফ্ৰেণ্ডসকল, যদি কুৱেশ্যনকেইটা ভাল লাগে প্লিজ লাইক কৰক, শ্বেয়াৰ কৰক, আৰু যিসকল ফ্ৰেণ্ডে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু পাছত থকা বেলটো বজাই দিওঁ যাতে মই নতুনকৈ ভিডিঅ' আপলোড কৰাৰ লগে লগে মোৰ ভিডিঅ'টো প্ৰথমতে চাব পাৰিবা। চ' বন্ধুসকল, জয় আই অসম।